আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ নতুন গণিতৰ পাঠ 9 সমমিতিৰ বিষয়ে। আমি আমাৰ দৈনন্দিন জীৱনত আমাৰ চাৰিওফালে বিভিন্ন ধৰণৰ বস্তু দেখা পাওঁ আৰু আমাৰ চৌপাশে দেখা এই বস্তুসমূহ কিছুমান আমাৰ বহুত ভাল লাগে আৰু আমি আকৰ্ষিত হওঁ। আমি আমাৰ চৌপাশে দেখা এই বস্তুসমূহৰ ভিতৰত আমি জ্ঞাতে বা অজ্ঞাতে এই বস্তুসমূহৰ মাজত সামঞ্জস্য বা সমমিতি বিচাৰি ফুৰোঁ। অর্থাৎ কোনো এটা পরিবেশত কোনটো বস্তু সাপ খাইছে বা সাপ খোৱা নাই সেইটো আমি চকুৰে দেখিয়েই কব পাৰোঁ যে সেই বস্তুটো ইয়াত খাপ খাইছে বা এই বস্তুটো ইয়াত খাপ খোৱা নাই। এতিয়া এই ছবিবোৰলৈ চোৱাচোন। যদি এই ছবিটোৰ মাজেৰে আমি এডাল ৰেখা টানি দিওঁ, আমি এডাল ৰেখা অংকন কৰি দিওঁ, তেন্তে সেই ৰেখাডালে ছবিটোক দুটা সমান অংশত ভাগ কৰিব আৰু এই সমান অংশ দুটাৰ এটা যদি আনটোৰ ওপৰত পেলাই দিওঁ তেন্তে এইটো সম্পূৰ্ণভাৱে মিল খাই যাব, সম্পূৰ্ণভাৱে খাপ খাই যাব আৰু ইয়াকেই কোৱা হয় সমমিতি বুলি। যদি কোনো এটা বস্তু বা আকৃতি বা চিত্ৰ সমানে দুভাগ কৰিব পাৰি আৰু এটা ভাগ আনটোৰ ওপৰত পেলাই দিলে সম্পূৰ্ণকৈ মিলি যায় তেনেহ'লে বস্তুটো বা চিত্ৰটো সমমিতিত থকা বুলি কোৱা হয়। কোনো এটা আকৃতি সমমিতিৰ হয় নে নহয়, সমমিতিত আছে নে নাই সেইটো পৰীক্ষা কৰি চাবলৈ আমি সেই আকৃতিটো বা সেই বস্তুটো মাজেদি সমানে ভাঁজ কৰি দিব লাগিব। সমানে ভাঁজ কৰি দিলে যদি বস্তুটো সম্পূৰ্ণ দুটা সমান অংশত ভাগ হৈ যায় তেনেহ'লে আমি বুজিব লাগিব যে বস্তুটো সমমিতিত আছে, বস্তুটোৱে সমমিতিৰ ধৰ্ম পালন কৰিছে আৰু এই সম্পূৰ্ণ সমান দুটা ভাগ এটাক আনটোৰ ওপৰত পেলাই দিলে দুটা সম্পূৰ্ণভাৱে মিলি যাব, সম্পূৰ্ণভাৱে খাপ খাই যাব। আমি সমমিতিৰ কেইটামান উদাহৰণ চাই লওঁ আহাচোন। মোৰ হাতত এটা গছৰ পাত আছে আৰু এই পাতখিলাক যদি মই এনেকৈ সমানে ভাঁজ কৰি দিওঁ, এনেকৈ যদি সমানে ভাঁজ কৰি দিওঁ, দেখা পাইছা তোমালোকে, সমানে ভাঁজ কৰি দিওঁতে কি হৈছে যে এই পাতটোৰ এটা অংশ আনটো অংশৰ লগত সম্পূৰ্ণকৈ মিলি গৈছে, সম্পূৰ্ণভাৱে মিলি গৈছে। ইয়াৰ এটা ভাঁজ আন এটা ভাঁজৰ ওপৰত পেলাই দিলে কি হৈছে, সম্পূৰ্ণভাৱে মিলি গৈছে। গতিকে পাতটোৱে কি কৰিছে, সমমিতিৰ ধৰ্ম পালন কৰিছে বা পাতটো সমমিতিত আছে। আৰু এনেকৈ যদি কোনো আকৃতিৰ মাজেৰে ভাঁজ কৰিলে দুটা সমান অংশ পোৱা যায় সেই ভাঁজ কৰা ৰেখাডালক কোৱা হ'ব সমমিতিৰ ৰেখা, লাইন অফ চিমেট্ৰি। ইয়াত এই ৰেখাডাল হৈছে লাইন অফ চিমেট্ৰি। তেনেকৈ এই মোৰ হাতত এইটো আছে কচুপাত এটা, এইটো যদি মই এনেকৈ সমানে ভাঁজ কৰি দিওঁ তেনেহ'লে কি হ'ব, এইটো সমানে এটা অংশৰ লগত আন এটা অংশ মিলি যাব, তাৰমানে আমি দুটা সম্পূৰ্ণ সমান অংশ পাম। আৰু এইটোৱে সমমিতিত থকা বুজাব, কচুপাতটো সমমিতিত থকা বুজাব আৰু ইয়াৰ মাজেদি সমানে দুভাঁজ কৰাৰ ফলস্বৰূপে ইয়াৰ মাজেদি আমি যিটো ৰেখা পাইছোঁ সেই ৰেখাটোক কোৱা হ'ব সমমিতিৰ ৰেখা বুলি। বুজিছা তোমালোকে নিশ্চয়? তাৰমানে সমমিতি কি বুজিলা তোমালোক, যে যদি কোনো এটা বস্তু বা চিত্ৰ সমানে দুভাগ কৰিব পাৰি আৰু এটা ভাগ আনটোৰ ওপৰত পেলাই দিলে সম্পূৰ্ণকৈ মিলি যায় তেনেহ'লে বস্তুটো বা চিত্ৰটোক সমমিতিত থকা বুলি কোৱা হয়। আৰু যদি কোনো আকৃতিৰ মাজেৰে ভাঁজ কৰিলে দুটা সম্পূৰ্ণ সমান অংশ পোৱা যায় ভাঁজ কৰা ৰেখাডালক কোৱা হ'ব সমমিতিৰ ৰেখা। সমমিতিৰ ৰেখা নথকা আকৃতিবোৰক অপ্ৰতিসম আকৃতি বুলি কোৱা হয়। যিবিলাকৰ মাজেদি সমমিতিৰ ৰেখা আমি অংকন কৰিব নোৱাৰোঁ সেই বস্তুসমূহক, সেই আকৃতিসমূহক অপ্ৰতিসম আকৃতি বুলি কোৱা হয়। উদাহৰণস্বৰূপে তোমালোকে এই ছবিবোৰলৈ মন কৰা, ইয়াৰ প্ৰত্যেকটোৱেই হৈছে একো একোটা অপ্ৰতিসম আকৃতি। এতিয়া এই ছবিবোৰলৈ মন কৰাচোন, এই ছবিবোৰৰ ভিতৰত কোনকেইটা আকৃতি সমমিতিত আছে তোমালোকে ক'ব পাৰিবানে? এই ছবিবোৰৰ ভিতৰত এইকেইটা আকৃতি সমমিতিত আছে আৰু আমি সমমিতিৰ ৰেখা অংকন কৰিব পাৰোঁ। সমমিতিৰ বিষয়ে ভালদৰে বুজিবলৈ তোমালোকে এটা ক্ৰিয়াকলাপ কৰিব পাৰা।
তোমালোকে আয়নাখনৰ সন্মুখত থিয় হ'ব পাৰা। আয়নাৰ সন্মুখত থিয় হ'লে আয়নাত তোমালোকে কি দেখা পাবা? তোমালোকৰ নিজৰ প্ৰতিবিম্বটো হয়নে? সেই যে আয়নাত দেখা পাইছা তোমালোকৰ প্ৰতিবিম্বটো, সেইটো হ'ব তোমালোকৰ প্ৰতিসম বা সমমিতি। সমমিতি এটা বস্তুক আমি সমানে দুটা অংশত ভাগ কৰিব পাৰোঁ, হয়নে? এতিয়া তোমালোকে যেতিয়া আয়নাখনৰ সন্মুখত থিয় হ'বা, তেতিয়া তুমি হ'বা এটা আকৃতি, আৰু সেই আয়নাত দেখা পোৱা প্ৰতিবিম্বটো সেইটো হ'ব তোমালোকৰ প্ৰতিসম। আৰু তোমালোকৰ মাজত যিটো আয়না থাকিব, সেই আয়নাটো হ'ব সমমিতিৰ ৰেখা। যিহেতু সমমিতিত থকা বস্তু এটাৰ দুটা সম্পূৰ্ণ সমান অংশ থাকে, প্ৰতিসম বস্তু এটাৰ দুটা সম্পূৰ্ণ সমান অংশ থাকে, ইয়াত এটা অংশ, এটা সমান অংশ হ'বা তুমি আৰু আনটো সমান অংশ হ'ব তোমাৰ প্ৰতিবিম্বটো। বুজিছা তোমালোকে সমমিতি কি? বুজিছা নিশ্চয়? এইবাৰ আমি প্ৰায়ে দেখা জ্যামিতিক আকৃতিবোৰত সমমিতি চাওঁ আহা। মোৰ হাতত এইখন আছে আয়তাকাৰ কাগজ এখন, তাৰমানে মোৰ হাতত আয়তক্ষেত্ৰ এখন আছে, আৰু ইয়াত আমি সমমিতি বিচাৰোঁ আহা। এই আয়তটো যদি মই এনেকৈ সমানে ভাঁজ কৰি দিওঁ, সমানে যদি এনেকৈ দুভাগ কৰি দিওঁ, আমি কি পাম? দুটা সমান অংশ পাম, আৰু এটা অংশ আনটোৰ ওপৰত সম্পূৰ্ণভাৱে মিলি গৈছে, তাৰমানে এইটো কিহত আছে? সমমিতিত আছে। আৰু ভাঁজ কৰাৰ ফলস্বৰূপে যিটো ৰেখা পাইছোঁ আমি, ইয়াৰ মাজেদি যিটো আমি ৰেখা পাইছোঁ, সেইটো হ'ব সমমিতিৰ ৰেখা। এতিয়া যদি আয়তটো মই এনেকৈ ভাঁজ কৰি দিওঁ, এনেকৈ ভাঁজ কৰি দিওঁ, তেনেহ'লে কি হ'ব? আমি এইবাৰো কি পাম? দুটা সমান অংশ পাম, আৰু এটা অংশ আন এটা অংশৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে, তাৰমানে এইটো সমমিতিত থকা বুজাব, আৰু ইয়াৰ মাজেদি যিটো ৰেখা পাইছোঁ আমি, সেইটো হ'ব সমমিতিৰ ৰেখা। এতিয়া যদি মই আয়তটো এনেকৈ কৌণিকভাৱে যদি ভাঁজ কৰি দিওঁ, তেনেহ'লে কি হ'ব? দুটা সমান অংশত ভাগ হৈছেনে? নাই হোৱা ন? এই অংশখিনি বাকী ৰৈ গৈছে, তাৰমানে আয়তটো যদি আমি কৌণিকভাৱে ভাঁজ কৰোঁ, তেনেহ'লে আমি দুটা সমান অংশ নাপাওঁ, তাৰমানে কৌণিকভাৱে ভাঁজ কৰিলে আমি আয়তটো সমমিতিত নাপাওঁ, তাৰমানে এইডাল সমমিতিৰ ৰেখা নহ'ব। আমি আয়তত কেইডাল সমমিতিৰ ৰেখা পালোঁ? এনেকৈ ভাঁজ কৰোঁতে এডাল পাইছিলোঁ, দুটা সমান অংশ সেইটো এটা পাইছিলোঁ, আৰু এনেকৈ ভাঁজ কৰোঁতে এডাল পাইছিলোঁ। কেইডাল সমমিতিৰ ৰেখা পালোঁ আমি? মুঠতে দুডাল সমমিতিৰ ৰেখা পালোঁ। কৌণিকভাৱে ভাঁজ কৰোঁতে যিহেতু এইটো সমান অংশত ভাগ হোৱা নাই, গতিকে এইটোৱে সমমিতিৰ ৰেখা নুবুজায়। বুজিছা তোমালোকে নিশ্চয়? এতিয়া মোৰ হাতত চোৱা এইটো এটা বৰ্গাকাৰ কাগজ আছে। এই বৰ্গাকাৰ কাগজটো যদি মই এনেকৈ সমানে দুভাগ কৰি দিওঁ, এই ধৰণে সমানে যদি দুভাগ কৰি দিওঁ, তেনেহ'লে কি হ'ব? আমি দুটা সম্পূৰ্ণ সমান অংশ পাওঁ, আৰু এই সম্পূৰ্ণ সমান অংশ দুটা এটা আনটোৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে, তাৰমানে এইটো সমমিতিত থকা বুজাব, আৰু এইটো সমানে ভাঁজ কৰাৰ ফলস্বৰূপে আমি যিটো ৰেখা পাইছোঁ, এই ৰেখাটো, এইটোক কোৱা হ'ব সমমিতিৰ ৰেখা বুলি। ঠিক সেইদৰে বৰ্গটো যদি আমি এনেকৈ ভাঁজ কৰোঁ, যিহেতু বৰ্গৰ চাৰিওটা বাহু সমান, আমি এনেকৈ যদি ভাঁজ কৰোঁ, আমি কি পাম? আমি দুটা সম্পূৰ্ণ সমান অংশ পাম, আমি আকৌ দুটা সম্পূৰ্ণ সমান অংশ পাম, আৰু এটা অংশ আনটোৰ লগত সম্পূৰ্ণভাৱে মিলি যাব, তেনেহ'লে ইয়াৰ মাজেদি যিডাল ৰেখা উৎপন্ন হ'ব, এই ৰেখাডালক আমি কি ক'ম? সমমিতিৰ ৰেখা বুলি। এইটো এনেকৈ ভাঁজ কৰোঁতে আমি ইয়াত সমমিতিত থকা পালোঁ, আৰু ইয়াৰ মাজেদি যিডাল ৰেখা হ'ল, সেই ৰেখাডালক আমি ক'ম সমমিতিৰ ৰেখা বুলি। এতিয়া যদি মই বৰ্গটো কৌণিকভাৱে ভাঁজ কৰোঁ, এনেকৈ যদি কৌণিকভাৱে ভাঁজ কৰোঁ, তেতিয়াও আমি কি পাম? আমি দুটা সমান অংশ পাম, আৰু এটা অংশ আন এটা অংশৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে, এটা অংশ আন এটা অংশৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে,
তার মানে আমি আৰু এটা কি পালো সমমিতি ৰেখা পালো কৌণিকভাৱে ভাঁজ কৰোতেও আমি এটা সমমিতি ৰেখা পালো এতিয়া মই যদি এনেকৈ ভাঁজ কৰি দিওঁ আৰু এটা আকৌ যদি মই এনেকৈ কৌণিকভাৱে ভাঁজ কৰি দিওঁ তেনেহলে মই আমি কি পাম আকৌ দুটা সমান অংশ পাম আকৌ দুটা সমান অংশ পাম আৰু এইটোক আমি কি বুলি কম সমমিতিত থকা বুলি কম আৰু ইয়াত যিডাল ৰেখা উৎপন্ন হ'ল সেইটোক আমি কি কম সমমিতিৰ ৰেখা বুলি কম তাৰ মানে বৰ্গটোত আমি সমমিতিৰ ৰেখা কেইডাল পালো বৰ্গটোত আমি সমমিতিৰ ৰেখা কেইডাল পালো এটা দুটা তিনিটা চাৰিটা বৰ্গটোত আমি সমমিতিৰ ৰেখা চাৰিডাল পালো এইবাৰ আমি জ্যামিতিক আকৃতি বৃত্তটোলৈ মন কৰোঁ আহা বৃত্তটো সমমিতিত আছেনে নাই এইটো এটা বৃত্ত ইয়াক আমি কি কৰিছোঁ এনেকৈ সমানে দুভাগ কৰি দিছোঁ সমানে দুভাগ কৰি দিয়াৰ ফলত আমি দুটা অৰ্ধবৃত্ত পাইছোঁ আৰু সেই অৰ্ধবৃত্ত দুটা সমান এটা অৰ্ধবৃত্ত আন এটা অৰ্ধবৃত্তৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে চোৱা দেখা পাইছা তোমালোকে দুটা সম্পূৰ্ণ সমান অংশ পাইছোঁ আৰু এটা অংশ আন এটা অংশৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে গতিকে এইটোক আমি কি বুলি কম সমমিতিত থকা বুলি কম আৰু ইয়াৰ মাজেদি যিডাল ৰেখা উৎপন্ন হৈছে সেইটোক আমি কম সমমিতিৰ ৰেখা বুলি এতিয়া বৃত্তটোক যদি মই এনেকৈ ভাঁজ কৰি দিওঁ তেনেহ'লেও আমি কি পাম আমি দুটা সমান অংশ পাম আৰু এই সমান অংশ দুটা এটা আনটোৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে চোৱা তোমালোকে এটা আনটোৰ লগত সম্পূৰ্ণভাৱে মিলি গৈছে আৰু ইয়াৰ ফলত গতিকে আমি এইটো কি বুলি কম যে এইটো সমমিতিত আছে আৰু ইয়াৰ মাজেদি যিটো ৰেখা উৎপন্ন হৈছে এই ৰেখাটোক কি বুলি কোৱা হ'ব সমমিতিৰ ৰেখা বুলি কোৱা হ'ব তোমালোকে বুজিছা নিশ্চয় এতিয়া বৃত্তটোক যদি এনেকৈ ভাঁজ কৰি দিওঁ এনেকৈ ভাঁজ কৰি দিলেও কি হ'ব সেই একেই দুটা অৰ্ধবৃত্ত পাওঁ আৰু এটা অৰ্ধবৃত্ত আনটো অৰ্ধবৃত্তৰ লগত সম্পূৰ্ণভাৱে মিলি যাব তাৰ মানে আমি কি পাম যে বৃত্তটো সমমিতিত আছে আৰু আমি যিটো ৰেখা পাম সেই ৰেখাডালক কোৱা হ'ব সমমিতিৰ ৰেখা তাৰ মানে বৃত্তটো আমি যেনেকৈ লৈ সমানে ভাঁজ নকৰোঁ কিয় আমি বৃত্তটোত কি পাম দুটা অৰ্ধবৃত্তই পাম আৰু সেই অৰ্ধবৃত্ত দুটা এটা আনটোৰ লগত সম্পূৰ্ণভাৱে মিলি যাব তাৰ মানে বৃত্তটো সমমিতিত আছে আৰু আমি এই বৃত্তটোত অসংখ্য সমমিতিৰ ৰেখা পাম বুজিছা তোমালোকে নিশ্চয় এতিয়া এই ত্ৰিভুজটো চোৱা এই ত্ৰিভুজটোক যদি মই এনেকৈ সমানে দুভাঁজ কৰি দিওঁ তেতিয়া আমি কি পাম দুটা সমান অংশ পাম আৰু এটা অংশ আনটোৰ লগত সম্পূৰ্ণকৈ মিলি গৈছে আৰু এইটোক আমি কি বুলি কওঁ সমমিতিত থকা বুলি কম আৰু সমানে ভাঁজ কৰোঁতে ইয়াৰ মাজেদি যিডাল ৰেখা আমি পাইছোঁ সেইটোক কোৱা হ'ব সমমিতিৰ ৰেখা বুলি সমমিতি কি আৰু সমমিতিৰ ৰেখা কি তোমালোকে বুজিছা নিশ্চয় আমি কি পালোঁ আমি পালোঁ যে এটা বস্তু বা এটা আকৃতি যেতিয়া আমি দুটা সমান অংশত ভাগ কৰিব পাৰোঁ তেতিয়া সেই আকৃতিটোক সমমিতিত থকা বুলি কোৱা হয় আৰু এটা আকৃতি বা এটা বস্তুত এক বা একাধিক সমমিতিৰ ৰেখা থাকিব পাৰে যেতিয়া তোমালোক দাপোন এখনৰ সন্মুখত থিয় হোৱা তেতিয়া কি হয় তেতিয়া প্ৰতিফলন হয় তাৰ মানে তোমালোকৰ প্ৰতিবিম্বটো প্ৰতিফলনৰ ফলস্বৰূপে তোমালোকে দাপোনত দেখা পোৱা হয়নে আৰু এই প্ৰতিফলন আৰু সমমিতি এটা আনটোৰ লগত জড়িত তাৰ মানে তোমালোকৰ প্ৰতিবিম্বটো তোমালোকৰ প্ৰতিসম হয় আৰু সেই দাপোনটো হৈ যায় সমমিতিৰ ৰেখা এতিয়া ইয়াক বুজিবৰ কাৰণে আহাচোন আমি কেইটামান ক্ৰিয়াকলাপ কৰোঁ ইয়াতে মই বৰ্ডত এ বুলি লিখিছোঁ আৰু ইয়াতে যদি মই দাপোনখন এনেকৈ ধৰি দিওঁ তেনেহ'লে দাপোনত তোমালোকে কি দেখা পাবা এৰ প্ৰতিবিম্বটো দেখা পাবা তাৰ মানে এইডাল কি হ'ব এই দাপোনটো কি হ'ব আমাৰ সমমিতিৰ ৰেখা আৰু এইটো এৰ কি হৈ যাব প্ৰতিসম হৈ যাব তাৰমানে এই এটোৰ আমি দুটা সমান অংশ ইয়াত পাইছোঁ এইটো এটা অংশ আনটো অংশ সেই এৰ প্ৰতিবিম্বটো আৰু এই দাপোনটো হৈ যাব কি সমমিতিৰ ৰেখা ঠিক তেনেদৰে
ইয়াত মই ক্লাস বুলি লিখিছো ইয়াতে যদি দাপন খন ধৰি দিও তেনহলে কি হ'ব এই ক্লাস এই শব্দটোৰ প্ৰতিবিম্ব তোমালোকে দাপন খনত দেখা পাবা তার মানে এই এটোৰ প্ৰতিখম হ'ব সেই প্ৰতিবিম্বটো আৰু দাপন খন হৈ যাব সমমিতিৰ ৰেখা বুজিছা তোমালোকে তেনে কৈ এই শব্দটো বেড বি ই ডি বেড এই শব্দটো দাপন খনত यार प्रतिबिम्ब तो देखा पाम आमी आरो एटु शब्दर की होय जाबो प्रतिखम होय जाबो याते बी ई डी आसे हे दापुन खनतु सोआ उलुटा पिने बी ई डी आमी देखा पाइसु एटु एटुर की होय जाबो प्रतिखम गतिके आज आमी पात्र प्रा की शिकिलु आमी शिकिलु सममिति की जे जेतिया कोनो एटा वस्तु बा आकृति आमी दुटा समान अंकत भाग करিব পাৰো আৰু এই সমান অংশ দুটা এটা আনটোৰ ওপৰত পেলাই দিলে সম্পূৰ্ণভাৱে মিলি যায় তেতিয়া বস্তুটো কোৱা হ'ব সমমিতিত থকা বুলি আৰু সম্পূৰ্ণ ভাগ দুটাৰ মাজেৰে যিডাল ৰেখা উৎপন্ন হয় সেইটো কোৱা হয় সমমিতিৰ ৰেখা বুলি আৰু ইয়াৰ লগতে আমি কি চালো আমি চালো যে বিভিন্ন জ্যামিতিক আকৃতিবোৰৰ সমমিতি আৰু সমমিতিৰ ৰেখা আৰু ইয়াৰ লগতে আমি পাইছো প্ৰতিফলন সমমিতি